আজিৰ ভিডিঅ'ত লৈ আহিছোঁ সায়েন্স ক্লাছ 7 লেসন 9 সয়েল ইংলিছ মিডিয়াম পাৰ্টৰ এক্সাৰসাইজ বা অনুশীলনীৰ আটাইকেইটা প্ৰশ্নৰ উত্তৰ। তো আহক আৰম্ভ কৰিছোঁ। তো ইয়াৰ এক্সাৰসাইজৰ কুৱেশ্যন এনচাৰ্ছবোৰ ইয়াতে দিয়া আছে। প্ৰথমতে কি কৈছে, টিক দ্য মষ্ট সুইটেবল আনচাৰ ইন কুৱেশ্যনছ 1 and 2। ইয়াতে কুৱেশ্যন নম্বৰ 1 আৰু 2ৰ আমাৰ মষ্ট এপ্ৰপ্ৰিয়েট যিটো আনচাৰ আছে সেইটোক টিক দিব লাগে, অৰ্থাৎ শুদ্ধ উত্তৰটোক আমি বাছি উলিয়াব লাগে। ইয়াতে অপশ্যনেল কুৱেশ্যনছ আছে MCQ কুৱেশ্যন নম্বৰ 1 আৰু 2। তো কুৱেশ্যন নম্বৰ 1ত কি কৈছে, ইন এডিশ্যন টু দ্য ৰক পাৰ্টিকলছ দ্য সইল কণ্টেইনছ, শিলৰ টুকুৰাৰ উপৰিও মাটিত আৰু কি কি মিহলি হৈ থাকে। অপশ্যন 1 দিয়া আছে এয়াৰ এণ্ড ৱাটাৰ, অপশ্যন 2 ৱাটাৰ এণ্ড প্লাণ্টছ, অপশ্যন 3 মিনাৰেলছ অৰ্গেনিক মেটাৰ এয়াৰ এণ্ড ৱাটাৰ, অপশ্যন 4 ৱাটাৰ এয়াৰ এণ্ড প্লাণ্টছ। তো শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি মিনাৰেলছ অৰ্গেনিক মেটাৰ এয়াৰ এণ্ড ৱাটাৰ। এইবোৰ মাটিৰ লগত মিহলি হৈ থাকে শিলৰ টুকুৰাৰ উপৰিও। তো এতিয়া কুৱেশ্যন নম্বৰ 2ত চাইছোঁ। কুৱেশ্যন নম্বৰ 2ত কি কৈছে, ইয়াক কুৱেশ্যন নম্বৰ 2। কুৱেশ্যন নম্বৰ 2ত কি কৈছে, দ্য ৱাটাৰ হোল্ডিং কেপাচিটি ইজ দ্য হাইয়েষ্ট ইন অপশ্যন 1 চেণ্ডি সয়েল, অপশ্যন 2 ক্লেই সয়েল, অপশ্যন 3 লমি সয়েল, অপশ্যন 4 মিক্সাৰ অফ চেণ্ড এণ্ড লোম। তো আমাক কৈছে যে পানী ধাৰণ ক্ষমতা অৰ্থাৎ পানী ধৰি ৰাখিব পৰা ক্ষমতা এই তলৰ 4 প্ৰকাৰ মাটিৰ ভিতৰত কোনটোৰ বেছি আছে। তো নিশ্চয় আমি জানো এইটো অপশ্যন নম্বৰ 2 ক্লেই সয়েল। ক্লেই সয়েলত কি আছে, পানীৰ ধাৰণ ক্ষমতা আটাইতকৈ বেছি। অলৰাইট, তো এতিয়া আমি সলভ কৰিম কুৱেশ্যন নম্বৰ 3। কুৱেশ্যন নম্বৰ 3ত কি কৈছে চাওক, ইয়াৰ কুৱেশ্যন নম্বৰ 3। কুৱেশ্যন নম্বৰ 3ৰ উত্তৰ কৰিম আমি। আমাক কি কৈছে ইয়াতে, মেচ দ্য আইটেমছ ইন কলাম 1 উইথ দ'জ ইন কলাম 2। অৰ্থাৎ কলাম 1 আৰু কলাম 2ৰ মাজত যিবোৰ ইনফৰমেশ্যন আছে সেইবোৰ আমি মেচ কৰিব লাগে। ঠিক আছে, তো 1 নম্বৰ লৈছোঁ, এ হোম ফৰ লিভিং অৰ্গেনিজমছ। লিভিং অৰ্গেনিজম অৰ্থাৎ জীৱৰ বাসস্থান কি হ'ব পাৰে। ইয়াৰ লগত আছে আমি মেচ কৰিম ইয়াক অল কাইণ্ডছ অফ সইল, সকলো প্ৰকাৰ মাটিয়ে জীৱৰ বাসস্থান হ'ব পাৰে। অলৰাইট, অপশ্যন 2 আপাৰ লেয়াৰ অফ দ্য সইল, মাটিৰ যিটো ওপৰৰ লেয়াৰ আছে বা স্তৰ আছে সেইটো কি হয়, সেইটো একচুৱেলি ডাৰ্ক ইন কালাৰ। চাব মাটি খুন্দ দিলে তলৰ কালাৰটো অলপ বেলেগ থাকে, কিন্তু ওপৰৰ কালাৰটো সদায় ডাৰ্ক থাকে, অলপ ক'লা ধৰণৰ থাকে। অলৰাইট, নেক্সট আহক চেণ্ডি সইলৰ ইনফৰমেশ্যন সোঁফালে কোনটোৰ লগত মেচ হয়। চেণ্ডি সইল আমাৰ কি হ'ব, লাৰ্জ পাৰ্টিকলছ। চেণ্ডি সইল অৰ্থাৎ বালি মাটিৰ কি হয়, বালিচহীয়া মাটিৰ যিটো পাৰ্টিকলছ থাকে পাৰ্টিকলছবিলাক সদায় ডাঙৰ ডাঙৰ থাকে। অলৰাইট, তো এতিয়া আহক মিডিল লেয়াৰ অফ দ্য সইল। তো আমি কি কৰিম, ইয়াতে কৈছে মিডিল লেয়াৰ অফ সইলৰ বিষয়ে অলপ ইনফৰমেশ্যন সোঁফালে কোনটো মেচ হয়, যে লেজাৰ এমাউণ্ট অফ হিউমাছ। মিডিল লেয়াৰত কি নাথাকে, হিউমাছ একেবাৰে কম থাকে, লেজাৰ এমাউণ্ট। অলৰাইট, তো এতিয়া আহক 5 নম্বৰ যিটো কৈছে ক্লেই সইল। ক্লেই সইলৰ কথাটো তেনেহ'লে ডি নাম্বাৰৰ লগত ইয়াতে খালী হৈ আছে, সেইটোৰ লগত মেচ হৈ যাব। তথাপি এবাৰ বুজি লৈছোঁ একচুৱেলি কি কৈছে, যে ক্লেই সইলটো কি হয়, স্মল পাৰ্টিকলছ এণ্ড পেক টাইট। পাৰ্টিকলছবোৰ স্মলেষ্ট থাকে, ভেৰি স্মল থাকে, লগতে এটা পাৰ্টিকুলাৰ আনটোৰ লগত টাইটলি পেক হৈ থাকে। তো আমি 3 নম্বৰৰ উত্তৰ কৰিলোঁ। এতিয়া আমি উত্তৰ কৰিম কুৱেশ্যন নম্বৰ 4। তো ইয়াৰ কুৱেশ্যন নম্বৰ 4 ইতিমধ্যে আমি যিবোৰ উত্তৰ কৰিলোঁ এইবোৰ একচুৱেলি অবজেক্টিভ। এতিয়া আমি প্ৰশ্নৰ উত্তৰ, মেইন প্ৰশ্নৰ যিবোৰ আছে উত্তৰ কৰিবলগীয়া সেইকেইটা ইয়াৰ পৰা ষ্টাৰ্ট হৈছে কুৱেশ্যন নম্বৰ 4ৰ পৰা। কুৱেশ্যন নম্বৰ 4ত কি কৈছে, এক্সপ্লেইন হাউ সইল ইজ ফৰ্মড, অৰ্থাৎ মাটি কেনেকৈ উৎপন্ন হয় এইখিনি বৰ্ণনা কৰিব লাগে। তো মই উত্তৰখিনি তলত লিখি ৰাখিছোঁ, তালৈ যাওঁ বলক। তো ইয়াৰ কুৱেশ্যন নম্বৰ 4 মই ইয়াতে লিখি ৰাখিছোঁ, এক্সপ্লেইন হাউ সইল ইজ ফৰ্মড, মাটিৰ গঠন কেনেদৰে হয় বৰ্ণনা কৰা। তো এনচাৰটো হৈছে, দ্য সইল ইজ ফৰ্মড বাই দ্য ব্ৰেকিং ডাউন অফ ৰকছ বাই দ্য একশ্যন অফ উইণ্ড ৱাটাৰ এণ্ড ক্লাইমেট। দিছ প্ৰচেছ ইজ কল্ড ৱেডাৰিং। অৰ্থাৎ মাটিৰ সৃষ্টি কেনেকৈ হয় বা মাটিৰ গঠন কেনেকৈ হয়, ইয়াতে দিছে যে শিল ভাঙি টুকুৰা টুকুৰ হৈ পেলাই, কিহৰ কেনেকৈ ভাঙে শিলবোৰ, যে বতাহ পানী আৰু জলবায়ুৰ ক্ৰিয়াৰ ফলত শিলবোৰ ভাঙি টুকুৰা টুকুৰ হৈ পেলাই কি হয়, মাটিৰ সৃষ্টি হয়। দিছ প্ৰচেছ ইজ কল্ড ৱেডাৰিং। অৰ্থাৎ শিল ভাঙি মাটিৰ সৃষ্টি হোৱা প্ৰচেছটোৰ নাম হৈছে ৱেডাৰিং। অসমীয়াত ইয়াক ক'ব বিচূৰ্ণী ভৱন। অলৰাইট, তো 4 নম্বৰ প্ৰশ্নৰ উত্তৰ আমি কৰিলোঁ। এতিয়া আমি চাম 5 নম্বৰ। তো ইয়াৰ কুৱেশ্যন নম্বৰ 5। কুৱেশ্যন নম্বৰ 5ত কৈছে, হাউ ইজ ক্লে সইল ইউজফুল ফৰ ক্ৰপছ। অৰ্থাৎ আলতলীয়া ক্লে সইলক আলতলীয়া মাটি বুলি কোৱা হয়, যিটো বোকা টাইপৰ মাটি। ঠিক আছে, এই আলতলীয়া মাটিটো শস্যৰ বাবে কেনেদৰে উপযোগী। তো উত্তৰটো হৈছে, ক্লে সইল ইজ ইউজফুল ফৰ ক্ৰপছ বিকজ ইট হেজ মোৰ ৱাটাৰ ৰিটেনশ্যন এবিলিটি।
It also contains essential compounds and minerals. প্ৰথম কথা হৈছে যে ক্লেই সইলটো খেতি বাতিৰ বাবে বা শস্যৰ বাবে কিয় উপযোগী তো উত্তৰটো আছে ইয়াতে যে যেটো ক্লেই সইল হয় বা আলতলীয়া মাটি তাত কি থাকে যে ওয়াটাৰ ৰিটেনশন এবিলিটি বেছি থাকে ওয়াটাৰ ৰিটেনশন অৰ্থাৎ ওয়াটাৰ বা পানী ধৰি ৰাখিব পৰা ক্ষমতাটো বেছি থাকে কাৰণ খেতি বাতি বা শস্যৰ কাৰণে শস্যক পানী যথেষ্ট পৰিমাণে লাগে আৰু এই পানী ক'ত পোৱা যায় আমাৰ ক্লেই সইল বা আলতলীয়া মাটিত বেছিকৈ পোৱা যায় ইয়াৰ উপৰিও এই ক্লেই সইলত প্লান্টস বা গছ-গছনিৰ বাবে যিবোৰ উপযোগী কম্পাউণ্ডছ বা মিনাৰেলছ এইবোৰ এভেইলেবল থাকে তো এই কাৰণে ক্লেই সইলটো ক্ৰপছৰ বাবে উপযোগী তো আনসাৰটো মই আকৌ এবাৰ কৈছো ক্লেই সইল ইজ ইউজফুল for crops because it has more water retention ability. It also contains essential compounds and minerals. তো আমি 5 নাম্বাৰ উত্তৰ কৰিলো এতিয়া চাওয়া হোক কোৱেশ্চন নাম্বাৰ 6 তো ইয়া কোৱেশ্চন নাম্বাৰ 6 মই ইয়াতে লিখি ৰাখিছো লিষ্ট দা ডিফাৰেন্সেস বিটুইন ক্লেই সইল এণ্ড স্যান্ডি সইল অৰ্থাৎ আমাক ইয়াত কৈছে ক্লেই সইল আৰু স্যান্ডি সইলৰ মাজৰ পাৰ্থক্য ক্লেই সইল হৈছে আলতলীয়া মাটি স্যান্ডি সইল বালিচহীয়া মাটি ইহতৰ মাজৰ যেটো পাৰ্থক্য সেই পাৰ্থক্যটো আমি এটা তালিকা বনাব লাগে তো মই ইয়াতে তালিকা বনাইছো তো প্ৰথমতে চাওক কি লিখা হৈছে ক্লেই সইল আৰু হোফালে কি বাওফালে ক্লেই সইল হোফালে যেটো কলাম আছে তাতে স্যান্ডি সইল লিখা হৈছে তো এটো হৈছে আমাৰ 1 নাম্বাৰ পাৰ্ট তো ক্লেই সইলৰ যেটো 1 নাম্বাৰ পয়েন্ট হেতু হৈছে দিস সইল মেইনলি কন্টেইনস স্মল সাইজড পাৰ্টিকলস অৰ্থাৎ ক্লেই সইলৰ যিবোৰ পাৰ্টিকলস দি গঠন হৈছে সেই পাৰ্টিকলসবোৰ একেবাৰে স্মল থাকে স্মল সাইজ ঠিক আছে ইয়াৰ এতিয়া আমাৰ ইয়াৰ বিপৰীতে এইটো পয়েন্ট নাম্বাৰ 1 আমাৰ স্যান্ডি সইলৰ কাৰণে কি হ'ব দিস সইল ইজ মেইনলি কন্টেইনস লাৰ্জ সাইজ পাৰ্টিকলস অৰ্থাৎ ক্লেই সইলৰ যিবোৰ গঠন হোৱা পাৰ্টিকলসবোৰ থাকে স্মল সাইজ থাকে আৰু স্যান্ডি সইলৰ যিবোৰ গঠন হোৱা পাৰ্টিকলস থাকে কি থাকে অলপ লাৰ্জ সাইজ থাকে ডাঙৰ সাইজৰ থাকে অলৰাইট তো এইটো হল আমাৰ এতিয়া সেকেন্ড নাম্বাৰ পয়েন্টত কি কৈছে ক্লেই সইলৰ কথা কৈছে ইট হ্যাজ ভেৰি গুড ওয়াটাৰ হোল্ডিং ক্যাপাসিটি অৰ্থাৎ ক্লেই সইলে বেছিকৈ পানী ধৰি ৰাখিব পাৰে এতিয়া একে কথাটো যদি আমাৰ স্যান্ডি সইলত তাতে আহে তেনেহলে কি হ'ব পয়েন্টটো ইট হ্যাজ পোৰ ওয়াটাৰ হোল্ডিং ক্যাপাসিটি একেবাৰে কম পৰিমাণে ওয়াটাৰ ধৰি ৰাখিব পাৰে কেতিয়াবা ধৰি ৰাখিবই নোৱাৰে পানী কিন্তু ক্লেই সইলত পানী ঢালি দিব বহু সময়লৈকে থাকিব তো আমি দুটা পয়েন্ট লিখিলো নেক্সট চাইছো থাৰ্ড নাম্বাৰ পয়েন্টটো কি আছে থাৰ্ড নাম্বাৰ পয়েন্টত ক্লেই সইলত আছে ইট ক্যান হোল্ড নিউট্ৰিয়েন্টস অৰ্থাৎ ইয়াৰ মাজত বহু ধৰণৰ আমাৰ নিউট্ৰিয়েন্টস বা পুষ্টি থাকে যেটো প্লান্টক দৰকাৰ ঠিক আছে এতেকে থাৰ্ড নাম্বাৰ পয়েন্ট স্যান্ডি সইলৰ ক্ষেত্ৰত কি হ'ব ইট ক্যান নট হোল্ড নিউট্ৰিয়েন্টস অৰ্থাৎ ইয়াত পুষ্টি নাথাকে নিউট্ৰিয়েন্টস নাথাকে প্লান্টৰ কাৰণে যিবোৰ জৰুৰী অলৰাইট তো পয়েন্ট নাম্বাৰ 4 আমি সাম প্ৰথমতে আছে আমাৰ বাওফালে কি আছে ক্লেই সইলৰ ক্ষেত্ৰত কি আছে ইট হ্যাজ লিস্ট পাৰ্কুলেশন ৰেট অফ ওয়াটাৰ পাৰ্কুলেশন ৰেট অৰ্থাৎ পানী খৰকি যোৱা যেটো ক্যাপাসিটি তাক পাৰ্কুলেশন বুলি কোৱা হয় আৰু ক্লেই সইলৰ মাজেদি পানী পাৰ হৈ যোৱা ক্যাপাসিটি অৰ্থাৎ অন্তঃস্ৰাৱন বুলি কোৱা হয় অসমীয়াত তো এইটো একেবাৰে কম অৰ্থাৎ পানী খৰকি যাব নোৱাৰে তললৈ যাব নোৱাৰে এতিয়া এইটো আমি স্যান্ডি সইলৰ ক্ষেত্ৰত যদি যাওঁ ইট হ্যাজ হাইয়েস্ট পাৰ্কুলেশন ৰেট অফ ওয়াটাৰ অৰ্থাৎ ওয়াটাৰ পাৰ হৈ যোৱাৰ যেটো ৰেট ক্যাপাসিটি সেই পাৰ্কুলেশন ৰেটটো খুব হাই আছে আমাৰ কোড হাইয়েস্ট ইন দা স্যান্ডি সইল তো ইয়াতে আমি চাৰিটা পয়েন্টছৰ ডিফাৰেন্স লিখিছো মই আকৌ এবাৰ প্ৰথমৰ পৰা পঢ়ি লৈছো আপোনালোকে ভালদৰে লিখি লৈ প্লাই মুখস্থ কৰিব চাওক পাৰ্ট নাম্বাৰ 1 ৰ পৰা আহিছো ক্লেই সইল স্যান্ডি সইল পয়েন্ট নাম্বাৰ 1 ক্লেই সইলৰ ক্ষেত্ৰত কি আছে দিস সইল মেইনলি কন্টেইনস স্মল সাইজড পাৰ্টিকলস স্যান্ডি সইলত আছে দিস সইল মেইনলি কন্টেইনস লাৰ্জ সাইজড পাৰ্টিকলস Point number 2 clay soilot ase it has very good water holding capacity sandy soilot ase it has poor water holding capacity next third number point clay soilot ase it can hold nutrients sandy soilot ase it cannot hold nutrients point number 4 clay soil it has least percolation rate of water sandy soil it has highest percolation rate of water all right to ami question number 6 or answer korilu etia ami answer korim question number 7 তো ইয়া কোশ্চেন নাম্বার 7 আমি উত্তৰ কৰিম কি কৈছে স্কেচ দা ক্ৰছ সেকশন অফ সইল এন্ড লেভেল দা ভেৰিয়াস লেয়াৰ্স অৰ্থাৎ মাটিৰ পাৰ্শ্বচিত্ৰ আমি ছবি আঁকি প্লাই তাৰ নামাকৰণ কৰিব লাগে তো স্কেচটো মই তলত ৰাখি দিছো আপোনালোকে চাব এনেকৈ সিম্পল কৈ ড্ৰ কৰিব লাগিব মাটিৰ যেটো আমাৰ প্ৰফাইল আছে এটো ক্ৰছ সেকশন বুলি কোৱা হয় মাটিৰ সাধাৰণতে 4টা লেয়াৰ থাকে মনত ৰাখিব তাৰ প্ৰথম যেটো আছে লেয়াৰ এটো চাব এইখিনি লৈকে আমাৰ কি আছে এটা লেয়াৰ আছে এই লেয়াৰখিনিৰ নাম হৈছে টপ সইল বা এ হৰাইজন মনত ৰাখিব
ইয়াতে পাৰ্টিকলছবোৰ একেবাৰে সৰুকৈ দিব কিছুমান ঠাইত দেখা যায় এইখিনিক কিন্তু অৰ্গেনিক লেয়াৰ বুলিও কোৱা হয় জাষ্ট লিভিং থিংছ বা হিউমাছ ইত্যাদি থাকে এইখিনিত অলৰাইট কিন্তু এইটো আমাৰ টপ ছইলতে পৰে তাৰ পিছত তাতকৈ অলপ এই পাৰ্টিকলছবোৰ একেবাৰে মিহি থাকে সৰু সৰু থাকে তাতকৈ অলপ ডাঙৰ ধৰণৰ পাৰ্টিকলছ যদি আৰু এটা লেয়াৰ হয় সেইটো হ'ল ছাব ছইল বা বি হৰাইজন ঠিক আছে তো এইটো হ'ল চিত্ৰটো এনেকৈ আঁকিব এনেকৈ লেয়াৰৰখিনি চাৰিটা লেয়াৰ বনাই ল'ব লৈ পেলাই ওপৰৰ যিটো লেয়াৰ আছে একেবাৰে সৰু সৰুকৈ পাৰ্টিকলছবোৰ দিব দি পেলাই কেইটামান গছৰ চিত্ৰ এনেকৈ আঁকি দিব চিম্পুল এনেকৈ দি পেলাই অকল গছৰ নিচিনা দেখা গ'লেই হ'ল আৰু অলৰাইট এনেকৈ দিব পাৰে আপোনালোকে তাৰপিছত তাৰ তলৰ যিটো লেয়াৰ আছে এইটো ইয়াতে কি আছে অলপ ডাঙৰকৈ এইটোতকৈ অলপ ডাঙৰ পাৰ্টিকলছ থাকে থাৰ্ড নাম্বাৰ যিটো লেয়াৰ আছে চি হৰাইজন বুলি কোৱা হয় ইয়াতে পাৰ্টিকলছ শিলৰ টুকুৰাবোৰ অলপ ডাঙৰ হৈ আছে ঠিক আছে তাৰপিছত যিটো লাষ্ট আমাৰ লেয়াৰ বেড ৰক বুলি কয় তাতে শিলবোৰ খুবেই ডাঙৰ ডাঙৰ থাকে এনেকৈ আঁকিব আৰু এটা ধৰণ মই তলত আঁকি থৈছোঁ এইটো চাওক এনেকৈও আঁকিব পাৰি একদম চিম্পুলত এটা ট্ৰী লোৱা হৈছে ট্ৰীটো চাওক চিম্পুল কৰি ড্ৰ কৰিছে তাৰপিছত ইয়াতে লেয়াৰ কিন্তু চাৰিটা এইটো অৰ্গেনিক লেয়াৰ বুলি কোৱা হয় কেতিয়াবা যদিও আমাৰ এইখিনি টপ ছইল বা এ হৰাইজন এইটো ছাব ছইল কি হৈ আছে আমাৰ বি হৰাইজন এইটো হৈ আছে আমাৰ পেৰেণ্টেল ৰক মেটেৰিয়েল বুলি কোৱা হয় চি হৰাইজন আৰু বেড ৰক এইটো থাকি যায় সকলোতে ছেইম অলৰাইট একেবাৰে চিম্পুল চাৰিটা লেয়াৰ আছে ফাইন পাৰ্টিকলছ অলপ ডাঙৰ পাৰ্টিকলছ তাতকৈ ডাঙৰ এইটো একেবাৰে ডাঙৰ শিল অলৰাইট তো এয়া আমি কুৱেশ্যন নম্বৰ 7ৰ এনচাৰ কৰিলোঁ এতিয়া আমি এনচাৰ কৰিম কুৱেশ্যন নম্বৰ 8 এইখিনিতে সৰু এটি অনুৰোধ জনাব বিচাৰিছোঁ প্লিজ ভিডিঅ'টিত এটি লাইক কৰি আমাক উৎসাহিত কৰাৰ লগতে পৰৱৰ্তী ভিডিঅ'সমূহ নিয়মীয়াকৈ পাবলৈ যদি আপুনি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি আমাৰ লগত থাকক আহক সলভ কৰিছোঁ নেক্সট তো এয়া কুৱেশ্যন নম্বৰ 8 কুৱেশ্যন নম্বৰ 8ত কৈছে ৰাজিয়া কণ্ডাক্টেড an experiment in the field related to the rate of percolation. She observed that it took 40 minutes for 200 ml of water to percolate through the soil sample. Calculate the rate of percolation. তো আমাক কৈছে যে ৰাজিয়াই কি কৰিছে এটা পৰীক্ষা কৰিছে মাটিৰ অন্তঃস্ৰাৱনৰ ওপৰত যিটো পাৰ্কুলেশ্যনক কি বুলি কোৱা হয় অন্তঃস্ৰাৱন বুলি কোৱা হয় তো she observed তাই দেখিলে যে 40 মিনিটত 200 ml ৱাটাৰ পাৰ্কুলেট হয় চাওক দুটা বস্তু আছে আৰু পাৰ্কুলেশ্যনৰ ৰেটৰ কাৰণে দুটাই বস্তু দৰকাৰ এটা হ'ল টাইম আৰু এটা হ'ল এমাউণ্ট অফ ৱাটাৰ তো ৱাটাৰৰ এমাউণ্ট কিমান আছে 200 ml আৰু টাইম কিমান লৈছে 40 মিনিটছ তো আমাক কৈছে কেলকুলেট দ্য ৰেট অফ পাৰ্কুলেশ্যন কুৱেশ্যনটো আকৌ এবাৰ ভালদৰে পঢ়ি লৈছোঁ ৰাজিয়া কণ্ডাক্টেড এন এক্সপেৰিমেণ্ট ইন দ্য ফিল্ড ৰিলেটেড টু দ্য ৰেট অফ পাৰ্কুলেশ্যন শ্বি অবজাৰ্ভ দ্যাট ইট টুক 40 মিনিটছ for 200 ml of water to percolate through the soil sample. Calculate the rate of percolation. প্ৰথমতে ইয়াক আমি এইটো এটা অংক দিয়া আছে একচুৱেলি আমি সলভ কৰিব লাগে আমি প্ৰথমতে লিখিম গিভেন কি বস্তু দিয়া আছে কাৰণ পাৰ্কুলেশ্যন ৰেট অফ পাৰ্কুলেশ্যন ওলাওঁতে আমি দুটা বস্তুৰ প্ৰয়োজন পৰে এটা হ'ল এমাউণ্ট অফ ৱাটাৰ সেইটো আমাৰ দিয়া আছে গিভেন এমাউণ্ট অফ ৱাটাৰ equal 200 ml আৰু এটা বস্তু দিয়া আছে টাইম অফ পাৰ্কুলেশ্যন কিমান দিয়া আছে equal 40 minutes তো আমাক উলিয়াব লাগে ৰেট অফ পাৰ্কুলেশ্যন তো আমি জানো therefore ৰেট অফ পাৰ্কুলেশ্যন অসুবিধা হলে শর্ট ফর্মত লিখিলে হল PRCO দিলে হ'ব ইকুয়াল সূত্র এটা আছে রেট অফ পার্কুলেশন ওলোৱা সেইটো হল এমাউন্ট অফ ওয়াটার ডিভাইডেড বাই টাইম অফ পার্কুলেশন টাইম অফ PRC বুলি লিখিম অলৰাইট এটা আমি ভ্যালুবোৰ বহাই দিও এমাউন্ট অফ ওয়াটার কিমান আছে 200 আছে আৰু টাইম কিমান আছে 40 আছে মনত ৰাখিব
200 কি আছিল ml আমি ml টো ওপৰতে লিখিম আৰু টাইমৰ যেটো ইউনিট আছে ইয়াতে মিনিট আছে আমি মিনিটটো তলত লিখিম এতিয়া চাওক 0 কেনসেল 0 4 দি 20 কেনসেল কৰিলে আমি কিমান পাওঁ 5 পাওঁ তো কটাকটি কৰি আমি উত্তৰটো পালো 5 লগতে ইফালে এই ইউনিট দুটাত কিন্তু থাকিব ml পার মিনিট এই পাৰৰ অৰ্থ তলত এইটো চাওক মিনিট তলত আছে তো এইটোৱে হল আমাৰ উত্তৰ কি আছে 5 মিলিলিটাৰ পার মিনিটস এইটো পার্কুলেশন রেট আছিল রাজিয়াই কৰা যেটো এক্সপেৰিমেন্ট আছিল সেই মাটিখিনিৰ বা সেই স্যাম্পলখিনিৰ সয়েল স্যাম্পলখিনিৰ পার্কুলেশন রেট হৈছে আমাৰ কিমান 5 মিলিলিটার পার মিনিট অলৰাইট তো আমি কোশ্চেন নাম্বার 8 ৰ আনসাৰ কৰিলো এতিয়া আমি আনসাৰ কৰিম কোশ্চেন নাম্বার 9 ৰ অৰ্থাৎ লাষ্ট কোশ্চেন Yeah, question number 9. Question number 9 ot ki koise explain how soil pollution and soil erosion could be prevented. অর্থাৎ মাটিৰ প্ৰদূষণ আৰু মাটিৰ খহনীয়া কেনেদৰে ৰোধ কৰিব পাৰি তাক বৰ্ণনা কৰিব দিছে explain how soil pollution and soil erosion could be prevented. ইয়াতে এইটো কোশ্চেনত দুটা পাৰ্টস আছে কি কৈছে soil pollutionক আমি কেনেকৈ ৰোধ কৰিব পাৰি আৰু soil erosion অর্থাৎ মাটিৰ খহনীয়া বা ক্ষয়ীভৱন আমি কেনেকৈ ৰোধ কৰিব পাৰি তো প্ৰথমতে যেহেতুকে দুটা পাৰ্টস আছে আমি এনসারও দুটা পাৰ্টসতে কৰিব লাগিব তো প্ৰথমতে লিখা হৈছে প্ৰিভেনশন অফ সয়েল পলিউশন ক্যান বি ডান বাই অর্থাৎ তলত দিয়া ধৰণে আমি মাটিৰ যেটো পলিউশন বা প্ৰদূষণ ৰোধ কৰিব পাৰি তাৰ পইণ্ট নম্বৰ 1 হৈছে ইউজ অফ মেনিউৰস ইনস্টেড অফ সিনথেটিক ফার্টিলাইজার্স মই এবাৰ পঢ়ি লৈছো প্ৰথমতে ইয়াতে চাৰিটা পইণ্টস লিখা হৈছে Point number 1 আছে use of manures instead of synthetic fertilizers. Point number 2 use of natural pesticides. Point number 3 avoid dumping of polythene and plastic in soil. Point number 4 industrial waste should be treated before release in soil. তো আমি বুজি লৈছো পয়েন্ট চাৰিটা যে এইবোৰ কাম কৰিলে মাটিৰ যেটো পলিউশন হয় বা প্ৰদূষণ এটো কমি যায় বা ৰোধ হয় প্রথম পয়েন্টটো হৈছে ইউজ অফ মেনিউরস ইনস্টেড অফ সিনথেটিক ফার্টিলাইজার্স অর্থাৎ মাটিত রাসায়নিক সার ব্যবহার করার পরিবর্তে আমি পচন সার বা জৈবিক সার ব্যবহার কৰিব লাগে তেতিয়া মাটিৰ গুণাগুণ নষ্ট নহয় বা পলিউশন নহয় প্ৰদূষণ নহয় অলৰাইট তো আমি মেনিউৰ ব্যবহার কৰি প্ৰদূষণ ৰোধ কৰিব পাৰো ঠিক আছে মেনিউৰ অর্থাৎ জৈবিক সার বা গোবৰ সার নেক্সট পয়েন্ট নাম্বার 2 ইউজ অফ ন্যাচারাল পেস্টিসাইডস মাটিত ৰাসায়নিক কীটনাশক দ্ৰব্য ব্যৱহাৰ নকৰি নেচাৰেল অৰ্থাৎ প্ৰাকৃতিক ধৰণে যিবোৰ পেস্টিসাইডস আছে সেইবোৰ ব্যৱহাৰ কৰিব লাগে তেতিয়া মাটিৰ পলিউশন নহয় অলৰাইট পয়েন্ট নাম্বার 3 এভয়েড ডাম্পিং অফ পলিথিন এন্ড প্লাষ্টিক ইন সয়েল অৰ্থাৎ এভয়েড অৰ্থাৎ বৰ্জন কৰিব লাগে বা বাদ দিব লাগে ডাম্পিং অফ পলিথিন ইংলিছৰ একচুয়ালি লাইন বাই ওয়ার্ড বাই ওয়ার্ড মিনিংটো প্ৰকাশ কৰা নাযায় একেবাৰে আমি বুজি লম যে মাটিত আমি পলিথিনৰ মোনা বেগ বা প্লাষ্টিক ইত্যাদি বস্তুবোৰ আমি পুতি থব নালাগে এতিয়া ফোর্থ নাম্বার পয়েন্টত কি কৈছে ইন্ডাস্ট্রিয়াল ওয়েস্ট শুড বি ট্রিটেড বিফোর রিলিজ ইন দ্য সয়েল যিবোৰ ইন্ডাস্ট্রি আছে বা উদ্যোগ আছে সেই উদ্যোগৰ পৰা সদায় অনবৰত কিছুমান বিষাক্ত পদাৰ্থ উলাই থাকে নিৰ্গত হয় সেইবোৰ কি হয় মাটিত এৰি দিয়ে আৰু সেই তাতে কি হয় মাটিটো প্ৰদূষণ হৈ যায় বা প্ৰদূষিত হৈ যায় আৰু এনেকুৱা যাতে নহয় প্ৰদূষণ যাতে নহয় তাৰ বাবে এটা সিস্টেম থাকে যে সেই ইন্ডাস্ট্রিয়াল ওয়েস্টবোৰ বা উদ্যোগৰ পৰা নিৰ্গত হোৱা যিবিলাক বৰ্জিত দ্ৰব্য থাকে বা পদাৰ্থ থাকে সেইবোৰ আগতেকে আমি ট্ৰিটমেন্ট কৰিব পাৰো বা নিষ্কাশন কৰিব পাৰো নিষ্কাশন কৰি ললে সেই পয়জনাস গুণবোৰ নোহোৱা হৈ যায় আৰু মাটিবোৰ ভালে থাকে ঠিক আছে তো ইন্ডাস্ট্রিয়াল ওয়েস্ট শুড বি ট্রিটেড বিফোর রিলিজ ইন দ্য সয়েল মাটিত এৰি দিয়াৰ আগতে সেইবোৰ নিষ্কাশন কৰিব লাগে অলৰাইট তো আমি প্ৰথম যেটো পাৰ্টস আছিল সয়েল পলিউশন কেনেকৈ ৰোধ কৰিব পাৰো এইকেইটা উপায় আমি হয়তো আৰু বহু আছে তো চাৰিটা উপায় মই ইয়াতে লিখি ৰাখিছো এতিয়া হক যেটো সেকেন্ড পাৰ্টস আছে সয়েল ইৰোশনটো আমি কেনেকৈ ৰোধ কৰিব পাৰো বা মাটিৰ যেটো খহনীয়া তাক আমি কেনেকৈ ৰোধ কৰিব পাৰো তো এইটোত মই তলত পাঁচটা পয়েন্টত লিখি ৰাখিছো সয়েল ইৰোশন ক্যান বি প্ৰিভেন্টেড বাই পয়েন্ট নাম্বার 1 planting trees in large scale point number 2 by stopping deforestation point number 3 by improving drainage system point number 4 by practicing terrace farming point number 5 by avoiding overgrazing তো পয়েন্ট কেটা বুজি লৈছো কি কৈছে যে আমি সয়েল ইৰোশন অৰ্থাৎ মাটিৰ খহনীয়া কেনেকৈ ৰোধ কৰিব পাৰো তো প্ৰথমতে আছে প্লান্টিং ট্ৰিজ ইন লাৰ্জ স্কেল মনত ৰাখিব বহুত গছ গছনি থাকিলে ওপৰৰ পৰা যেতিয়া বৰষুণ পৰে বৰষুণ গছৰ পাতৰ ওপৰতে পৰি প্লাই তলত মাটিৰ লগত হিট কৰিব নোৱাৰে বা খুন্দা খাব নোৱাৰে আৰু মাটিটো উঠি যাব নোৱাৰে বা ক্ষয় হৈ যাব নোৱাৰে তো সেকেন্ড যেটো আছে
বাই ষ্টপিং ডিফৰেষ্টেশ্যন, গছ গছনি কাটা বন্ধ কৰিব লাগে। এইটোৰ ইয়াৰ অপজিট হৈ আছে যে প্লান্টিং ট্ৰিজ ইন লাৰ্জ স্কেল, এফৰেষ্টেশ্যন। একচুৱেলি ইয়াক ক'ব গ'লে ইয়াক এফৰেষ্টেশ্যন বুলি কোৱা হয়। এফৰেষ্টেশ্যন কৰিলে আমাৰ মাটিৰ খহনীয়াটো কমি যায়। বাই ষ্টপিং ডিফৰেষ্টেশ্যন, গছ গছনি কটা কম কৰিলেও আমাৰ কি হয়, মাটিৰ খহনীয়াটো কমি যায় বা ৰোধ হয়। অলৰাইট, নেক্সট 3rd নম্বৰ পইণ্ট কৈছে বাই ইম্প্ৰুভিং ড্ৰেইনেজ ছিষ্টেম, যাতে পানীৰ লগত মাটিবোৰ, বৰষুণৰ পানীৰ লগত মাটিবোৰ ধুই নদীলৈ যাব নোৱাৰে, তাৰ বাবে ড্ৰেইনেজ ছিষ্টেমবোৰ প্ৰপাৰ হ'ব লাগে। অলৰাইট, বাই ইম্প্ৰুভিং ড্ৰেইনেজ ছিষ্টেম। নেক্সট পইণ্ট নম্বৰ 4, বাই প্ৰেক্টিচিং টেৰেছ ফাৰ্মিং, পাহাৰত যিবোৰ আচলতে মাটি থাকে, সেই পাহাৰৰ মাটিবোৰত নিশ্চয় চাইছে যে ইহঁতে কি কৰে, এনেকৈ কি বনাই লয়, ষ্টেপছ বনাই লয়। সেই ষ্টেপছবোৰৰ কি কৰে, খেতি কৰে, আৰু ইয়াৰে পানীখিনি ইয়াতে আহে, ইয়াৰ পানীখিনি ইয়াতে আহে, ইয়াৰ পানীখিনি অলপ মাটি চাটি লৈ আহে, যদি অলপ চলপ আহে, বেছি নাহে। তো এই পদ্ধতিত খেতি কৰিলে কি হয়, সেই পাহাৰৰ যিটো মানে ভূমি থাকে সেইবোৰৰ খহনীয়াটো ৰোধ হৈ যায়। ঠিক আছে। নেক্সট 5 নম্বৰ যিটো আমাৰ পইণ্ট আছে, এইটো হ'ল বাই এভইডিং অভাৰ গ্ৰেজিং। অভাৰ গ্ৰেজিঙৰ অৰ্থ হ'ল যে ক'ৰবাত এটা খালী মাটি আছে, তাতে কি হৈ আছে, আমাৰ ঘাঁহ অলপ হৈছে, তো তাতে যিবোৰ গ্ৰাজিং অৰ্থাৎ গৰু ছাগলী বান্ধি এনেকৈ খোৱা হয় যে এটা সময়ত যাই তাতে অলপো নাথাকে, ঘাঁহ চাহ একো নাথাকে। তো তেনেকুৱা যদি মাটি হয়, তেনেহ'লে তাতে বৰষুণ পৰিলে সেই মাটিটো আমাৰ ধুই মানে কি হৈ যাব পাৰে, পানীৰ লগতে বৈ যাব পাৰে। তো সেইটো যাতে নহয়, এই গ্ৰেজিংটো মানে অলপ কমকৈ কৰিব লাগে, অভাৰ গ্ৰেজিং হ'ব নালাগে, যে খাই একেবাৰে শেষ কৰিব দিব নালাগে। কিছুদিনৰ কাৰণে বন্ধ কৰিব লাগে, ঘাঁহ গজিলে অলপ চলপ খুৱাব লাগে, বেলেগ ঠাইত খুৱাব লাগে। এনেকৈ তাৰমানে যাতে মাটিটোৰ অভাৰ গ্ৰেজিং নহয়। নিশ্চয় অভাৰ গ্ৰেজিং বুজি পাইছে, যে ঘাঁহবিলাক খাই পেলাই একেবাৰে মাটি উলিয়াই দিয়াটোক অভাৰ গ্ৰেজিং বুলি কোৱা হয়। অলৰাইট, তো মই এইবাৰ পইণ্টকেইটা আকৌ এবাৰ পঢ়ি দিছোঁ। ছইল ইৰোজন কেন বি প্ৰিভেণ্টেড, অৰ্থাৎ মাটিৰ খহনীয়াটো আমি বন্ধ কৰিব পাৰোঁ, বন্ধ নহয়, ৰোধ কৰিব পাৰোঁ বাই প্লান্টিং ট্ৰিজ ইন লাৰ্জ স্কেল। Number 2, by stopping deforestation. Number 3, improving drainage system. Number 4, practicing terrace farming. Point 5, by avoiding overgrazing. Alright, তো এইখিনিতে আমি লেচন 9ৰ 1ৰ পৰা 9 লৈকে আটাইকেইটা প্ৰশ্নৰ উত্তৰ কৰিলোঁ। আজিৰ ভিডিঅ'ত ইমানেই, আকৌ লগ পাম নেক্সট ভিডিঅ'ত, তেতিয়ালৈকে ধন্যবাদ।